প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে আনটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে ঘৰতে বজাৰৰ দৰে কিদৰে মেংগো ফ্ৰুটি বনাব পাৰি তাৰ ৰেচিপি এটা আগবঢ়ালোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। ৰেচিপিটোৰ বাবে মই ইয়াত ব্যৱহাৰ কৰিছোঁ 2টা পকা মিঠা আম, লগতে লৈছোঁ এটা কেঁচা আম। আমৰ পৰিমাণ আপোনালোকে কম বেছিকৈ ল'ব পাৰে আৰু এই জুচখিনি আপোনালোকে সপ্তাহ ধৰি ফ্ৰিজত ৰাখি সংৰক্ষণো কৰিব পাৰে, গতিকে অলপ বেছি পৰিমাণে বনাওঁ বুলিলেও বনাব পাৰে। এতিয়া মই এয়া পকা আমকেইটাৰ বাকলি গুচাই এনেদৰে সৰুকৈ কাটি লৈছোঁ। এয়া বাতিটোৰে মই জুখি দেখুৱাইছোঁ, 2 বাতি লৈছোঁ আৰু লগতে অকণমান কেঁচা আমো যোগ কৰি দিছোঁ। আমটো যিহেতু বহুত টেঙা হয়, সেইবাবে মই সম্পূৰ্ণ আধা বাতি লোৱা নাই, আধা বাতিতকৈও কমকৈহে লৈছোঁ, অৰ্থাৎ সেই আমটোৰ এফালমানহে মই ব্যৱহাৰ কৰিছোঁ। এতিয়া এই গোটেইখিনি কেৰাহী এখনলৈ দি ল'লোঁ, লগতে দি দিছোঁ এবাতি পানী। এতিয়া এইখিনি 5ৰ পৰা 10 মিনিটমান সময় আমি উতলাই ল'ম। এইখিনি সময়তে যোগ কৰি দিছোঁ এই বাতিটোৰে আধা বাতি চেনি। চেনিৰ পৰিমাণ আপোনালোকে কম বেছিকৈ ল'ব পাৰে বা আমৰ মিঠা অনুযায়ীও চেনিৰ পৰিমাণটো আপোনালোকে চাই ল'ব কিমান দিব লাগিব। ইমানখিনিত আধা বাতি চেনি দিওঁতে ধুনীয়া মিঠাই হৈছিলে। যিহেতু আমি পিছত আৰু পানী যোগ কৰিব লাগিব, এতিয়াই কিন্তু পানী ইমানকৈ যোগ নকৰোঁ। এইখিনি পানীতে গোটেই আমখিনি যাতে ধুনীয়াকৈ কোমল হৈ পৰে সিমানখিনিলৈকে উতলাই ল'ম। প্ৰায় 10 মিনিটমানৰ ভিতৰত হৈ যাব। মাজে মাজে লৰাই থাকিব আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিব। এয়া মই 8 মিনিটমানৰ পিছত দেখুৱাইছোঁ, দেখিছে ৰংটো সলনি হৈ পৰিছে আৰু আমখিনিও ধুনীয়াকৈ কোমল হ'ল। ইয়াতকৈ আৰু উতলাই থাকিব নালাগে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু অলপ ঠাণ্ডা হোৱাৰ পিছত এয়া আমৰ টুকুৰাখিনি এনেদৰে পানীৰ পৰা টুকি মিক্সি বাতিটোলৈ দি লৈছোঁ আৰু পানীখিনি পেলাই নিদিব, এইখিনি আমি পিছত ব্যৱহাৰ কৰিম। আৰু এতিয়া আমি এই আমখিনিৰ ধুনীয়া পেষ্ট এটা বনাই ল'ব লাগিব। খুব ভালদৰে মিহিকৈ পিচি ল'ব, অলপো যাতে গোটা গোটা থাকি নাযায় মন কৰিব। এয়া মই একেবাৰতে গোটেইখিনি পিচি আনিলোঁ। যদি আপোনালোকে সৰহ পৰিমাণত বনাইছে তেতিয়াহ'লে 2-3 বাৰ কৰি এনেদৰে অলপ অলপকৈ দি আমখিনি পেষ্ট বনাই ল'ব। এয়া মন কৰিছে ধুনীয়া মিহি হৈছে, ইয়াত অকণো গোটা গোটা নাই। এতিয়া আমি এই ৰসখিনি এবাৰ চালি ল'ম, তেতিয়া বেছি ভাল হয়, বেছি স্মুথ হ'ব। আৰু কেনেবাকৈ যদি ইয়াত সিঠা ৰৈ গৈছে সেইখিনি ছেপাৰেট হৈ যায়। যিহেতু আমি ইয়াত কেঁচা আমো যোগ কৰা আছে, সেইবাবে চালি দিলে বেছি ভাল হয়। এনেদৰে ঘন চালনীৰ সহায়ত বা অলপ পাতল কটনৰ কাপোৰৰ সহায়তো আপোনালোকে এনেদৰে চেকি ল'ব পাৰিব। এয়া দেখিছে ৰসখিনি তললৈ পৰি গৈছে। এনেদৰে অলপ হেতাখনে লৰাই লৰাই গোটেইখিনি ৰস মই এতিয়া চেকি ল'ম। এয়া দেখিছে মই ভালদৰে চেকি ল'লোঁ আৰু ওপৰত যিখিনি ৰৈ গৈছে এইখিনি আৰু ব্যৱহাৰ নকৰোঁ। এতিয়া মই ইয়াতে যিখিনি ৰস আছিলে, তাৰমানে যিখিনি আমি পানীত সিজাইছিলোঁ সেই পানীখিনি দি দিছোঁ আৰু ইয়াতো যিহেতু অলপ অলপ গোটা থাকি গৈছিলে সেইখিনিও এনেদৰে চেকি দিব। এয়া মই মিক্সি বাতিটোতো অলপ পানী দি এনেদৰে গোটেইখিনি দি দিছোঁ যাতে অলপো নষ্ট নহয়। এয়া মোৰ আমৰ ৰসখিনি ভালদৰে চেকি লোৱা হৈ গ'ল আৰু এতিয়া এই সিঠাখিনি পেলাই দিম আৰু গোটেই মিশ্ৰণখিনি খুব ভালদৰে মিহলাই ল'ব লাগিব যাতে গোটেইখিনি মিলি যায় পানীৰ লগত। আৰু ইয়াত অলপ পানীও যোগ কৰিব লাগিব। এনেদৰে হুইক্সৰ সহায়তো আপোনালোকে মিলাব পাৰে, তেতিয়া সোনকাল হ'ব। এয়া গোটেইখিনি মিহলি কৰি লোৱা হৈ গ'ল। মন কৰিছে মিশ্ৰণটো অলপমান ডাঠ হৈ আছে। এতিয়া আমি এই ৰসখিনিত পানী মিহলাব লাগিব, তেতিয়াহে অলপমান পাতল হ'ব আৰু দেখিবলৈ একেবাৰে টেক্সচাৰটো ফ্ৰুটিৰ দৰে হ'ব। এতিয়া মই ইয়াতে পানী মিহলাইছোঁ। প্ৰথমতে এবাতি দি এনেদৰে লৰাই চাই লৈছোঁ আৰু কিমান দিব লাগিব। আৰু মিঠাটো কমি নাযায়, যিহেতু আমি মিঠা দিয়া আছে, গতিকে পানী দিলেও এতিয়া অসুবিধা নাই। এয়া আৰু এবাতি দি দিছোঁ আৰু গোটেইখিনি মিলাই লৈছোঁ। এতিয়া জোখটো সঠিক হৈছে, যিহেতু আমি আমখিনি সিজাওঁতেও এবাতি পানী দিয়া আছিলে, লগতে মিক্সি বাতিটো অলপমান দিছিলোঁ। মুঠতে মই ইয়াত প্ৰায় 3 বাতিতকৈ বেছিকৈ পানী ব্যৱহাৰ কৰিছোঁ ইমানখিনি আমত। আপোনালোকে আম যিমান লয় সেইটো হিচাপত পানীৰ পৰিমাণ মিহলাই ল'ব। এনেদৰে কম কমকৈ দি চাব, তেতিয়া জোখটো নিজেই গমেই পাই যাব। গোটেইখিনি ভালদৰে মিহলাই লোৱাৰ পিছত এতিয়া ৰসখিনি অলপ সময় ফ্ৰিজত থৈ দিছিলোঁ ঠাণ্ডা হ'বৰ কাৰণে, আৰু এতিয়া উলিয়াই মই পৰিৱেশন কৰিবলৈ লৈছোঁ।
আৰু এবাৰ আপোনালোকক দেখুৱাই দিছোঁ দেখিছে একেবাৰে দেখিবলৈ বজাৰৰ মেংগ' ফ্ৰুটিৰ দৰে হয় আৰু খাবলৈও টেষ্টটো তেনেকুৱাই হয় যদি আগতে বনাই খোৱা নাই এবাৰ নিশ্চয় বনাই খাই চাব ইয়াত যিহেতু কোনো ধৰণৰ কেমিকেল ফুড কালাৰে হওক বা প্ৰিজাৰ্ভেটিভ একো ব্যৱহাৰ কৰা নাই সেইবাবে হেল্ডিও হয় সৰু ল'ৰা ছোৱালীক আপোনালোকে ঘৰতে বনাই এনেদৰে দিব পাৰে বা নিজেও খাব পাৰে গৰমত এই আমৰ ৰসখিনি আপোনালোকে কাঁচৰ বটল নাইবা ডাঠ প্লাষ্টিকৰ বটলত ভৰাই ফ্ৰিজত থৈ এসপ্তাহ ধৰি সংৰক্ষণ কৰিব পাৰে অলপো বেয়া নহয় কিন্তু তাতকৈ বেছি দিন ৰাখিব নোৱাৰিব যিহেতু আমি ইয়াত কোনো ধৰণৰ প্ৰিজাৰ্ভেটিভ ব্যৱহাৰ কৰা নাই এয়া মই গ্লাছ দুটাত এতিয়া অলপ উলিয়াই লৈছোঁ আৰু বাকীখিনি ফ্ৰিজত থৈ দিম বটলত ভৰাই আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পালে যিসকলে আজিলৈকে বনোৱা নাই এবাৰ নিশ্চয় বনাই খাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ